পাঞ্জলৰ লগত পাঞ্জল ব্লগৰ হৈ আমি উপস্থিত হলো হে খুব সুন্দৰভাৱে জুতি লগাই তেওঁলোকে জলপানটো দিছে লগত লাল চাহ আছে খাই চালো খুব টেষ্টি আছে কি বুলি কয় এই যিটো কোমল চাউল ফ্ৰাই কৰি কিনে ইয়াত গাখীৰ আৰু চেনি দিছে কছাৰীসকলে প্ৰায় এইটো জলপান আচলতে বহাগৰ বিহুৰ সময়ত দিয়ে মই খাই হওঁ খুব টেষ্টি আৰু বহুত কোমল যদিও ভাজি দিছে তথাপি খুব কোমল খাই ভাল লাগিছে খাই শেষ হৈ যাম মজা